student, welcome to my channel TS Gyan. আজি মই তোমালোকক পঢ়াব ওলাইছো অসম জাতীয় বিদ্যালয়ৰ ইংৰাজীৰ ক্লাস 3 ৰ লেসন নম্বৰ 13 do it yourself. আশা কৰো মোৰ এই ভিডিওটো তোমালোকে ভাল পাবা। যদি ভাল লাগে তেতিয়া হলে মোৰ ভিডিওটো লাইক কৰি দিবা আৰু নিজৰ ফ্ৰেণ্ডছ আৰু ফ্যামিলিৰ মাজত শেয়াৰ কৰিবা। যোনে মোৰ চেনেলত নতুন আহিছে অথবা মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো হিট কৰি দিব আৰু অল অপশনটো ক্লিক কৰি দিব যাতে ভিডিওছৰ নোটিফিকেশনবোৰ আপোনালোকে পাই থাকে। তেতিয়ালে আহচোন আমি ভিডিও মাজলৈ যাও। Do it yourself. Do it yourself মানে তুমি নিজে কৰা। Mansi and Farida are friends. Mansi আৰু ফৰিদাই হৈছে দুজনীয়ে ফ্ৰেন্ড আছিল। They study in same school. আৰু মানসি আৰু ফৰিদাই একে স্কুলতে পঢ়ে এখনে স্কুলতে পঢ়ে। They are also neighbors. আৰু হিয়তে উচৰ সুবুৰীয়াও হয়। হিয়তে একেখন স্কুলতে পঢ়িছিল আৰু লগতে হিয়তে উচৰ সুবুৰীয়াও আছিল। So they always go to school together. আৰু সেইভাবে হিয়ত মানসি আৰু ফৰিদাই একেলগে স্কুললৈ যায়। One day, Farida in front of Mansi's house. Mansi, hurry up. We will be late for school. এদিনাখন ফৰিদাই মানসিৰ ঘৰৰ সন্মুখত গৈ প্লাই তাই চিঞৰি আছে, মানসি জলদি কৰা, আমি নহলে লেট হৈ যাম স্কুললৈ যোৱাত আমি লেট হৈ যাম। Mansi, wait a minute. She put on her shoes and comes out. Both Mansi and Farida walk very fast and reach school. They are tired. Tete Mansi e siori play kore, "Rokha, 1 minute tumi rokha." Tetia tai loge loge juta to pindi play joldi bahirot ulai ahil. Aru hiyote Mansi aru Farida joldi khus karibo arambo dhoril jate hiyote homoy mote schoolot goi pai aru তেওঁলোকে স্কুলত গৈ পাল আৰু হিয়তে বহুত ভাগৰ লাগিছে যেহেতু হিয়তে বহুত জলদি খুস কাৰিছে। Mansi wake up late and so she is always late for school. মানসিয়ে সদায় স্কুল মানে দেৰিকে উঠে সেইভাবে হিয়তে সদায় কি হয় স্কুলৰ বাবে লেট হৈ যায় মানে হিয়তে স্কুলত আহোতে দেৰি হৈ যায়। Farida asks her to be punctual. হেবে ফৰিদাই সদায় মানসিক কয় কি তুমি সদায় জলদি কৰিব লাগে আমি সময়মতে কামবোৰ কৰিব লাগে। Then they can walk comfortably. যদি তাই জলদি উঠে আৰু কামবোৰ জলদি কৰে তেতিয়া হলে হিয়তে আৰামসে লাহে খুসকাৰিও স্কুলত আহিব পাৰে। যেহেতু মানসিৰ সদায় দেৰি হয় সেইভাবে হিয়তক কি কৰিব লাগে দৌৰা দৌৰিকে স্কুলত আহিব লাগে। The class teacher entered the classroom. He takes the attendance. Then he checked the uniform and nails of everyone. আৰু হিয়তৰ শ্ৰেণীত কি হুমালে ক্লাস টিচাৰে হুমালে শিক্ষকে হুমালে। শিক্ষকজনে হিয়তৰ এটেন্ডেন্স হাজিৰা লব ধৰিলে আৰু এটেন্ডেন্স লোৱাৰ পিছত টিচাৰে হিয়তৰ ইউনিফৰ্ম জোৰ চেক কৰিব ধৰিলে আৰু নকবোৰ চেক কৰিব ধৰিলে। টিচাৰ, Mansi, why are your shoes so dirty? তেতিয়া টিচাৰে শিক্ষকজনে মানসিক সুধিল তোমাৰ জোতাযোৰ ইমান কিয় লেতেৰা? তেতিয়া মানসিয়ে ক'লে, sorry sir, my mother has not cleaned it. তেতিয়া মানসিয়ে ক'লে কি মোক ক্ষমা কৰিব স্যাৰ মোৰ মায়ে মোৰ জোতাটো সাফা কৰি ৰখা নাছিল। Teacher, but you must do it yourself, looking at all the student. আৰু তেতিয়া টিচাৰ জনে গোটেই ষ্টুডেন্ট বিলাকৰ পিনে চাই প্লাই ক'লে কি আমি এইবোৰ কাম নিজে কৰিব লাগে। Listen children, you must try to do your
work yourself. You can clean your study table, wash your dish, clean your shoe, and also help your parents in doing the household chores. তাৰপিছত শিক্ষকজনে ল'ৰা ছোৱালী ষ্টুডেণ্টবোৰক ছাত্ৰ ছাত্ৰীবোৰক কৈ আছিল কি তোমালোকে তোমাৰ কামবোৰ নিজে কৰাৰ চেষ্টা কৰিব লাগে তোমালোকে নিজৰ পঢ়া টেবুলখন ভালদৰে সজাই পেলাই ৰাখিব পাৰা ভালদৰে ঠিক ঠাককৈ ৰাখিব পাৰা কিতাপ বহিবোৰ ভালকৈ সজাই ৰাখিব পাৰা লগতে তুমি যোনখন কিবা কাঁহীত এখনত তুমি যদি চাগে ভাত খাই আছা বা কিবা চাহ খাই আছা কাপ গিলাচ বা কাঁহীখন তুমি নিজে ধুব পাৰা বা তুমি তোমাৰ জোতাটো চাফা কৰিব পাৰা আৰু সৰু সুৰাক আমি ঘৰৰ কিছুমান কামত নিজৰ মাক দেউতাকক হেল্প কৰিব পাৰো ফৰিদা I always do my work myself sir তেতিয়া ফৰিদাই ক'লে কি ছাৰ মই মোৰ কামবোৰ মই নিজে কৰোঁ তেতিয়া টিচাৰে ক'লে ভেৰি গুড তেতিয়া টিচাৰে ফৰিদাক ক'লে কি বহুত ভাল মানসী I will also do my work myself from today sir তেতিয়া মানসীয়ে ক'লে কি মই আজিৰ পৰা মোৰ কাম নিজে কৰিম ছাৰ the teacher হাঁহি প্লাই ক'লে কি that's like a good girl তেতিয়া টিচাৰে হাঁহি প্লাই ক'লে কি এইটোৱে ভাল ছোৱালীৰ দৰে কথা কৈছে মানে ফৰিদা sometimes I sweep floor and water the plant also sir তেতিয়া ফৰিদাই ক'লে ছাৰ মই কেতিয়াবা ঘৰবোৰ মুচি দিওঁ আৰু কেতিয়াবা মই ঘৰত গছটো পানী দিওঁ তেতিয়া টিচাৰে ক'ল it's important to be independent from childhood you all should also help and take care of each other in the family আৰু টিচাৰে তেতিয়া শিক্ষকে ক'লে কি আমি সদায় নিজে মানে ইণ্ডিপেণ্ডেন্স নিজে মানে আত্মনিৰ্ভৰ হ'ব লাগে সৰুৰে পৰা আমি আত্মনিৰ্ভৰ হোৱা চেষ্টা কৰিব লাগে আমি আৰু আমি লোককো কি কৰিব লাগে হেল্প কৰিব লাগে সহায় কৰিব লাগে যতন ল'ব লাগে আমি পৰিয়ালৰ এজনে আনজনক চাব লাগে all the students sure sir তেতিয়া সবে গুটে ছাত্ৰ ছাত্ৰীবোৰে তেতিয়া ছাৰক ক'লে কি হ'ব ছাৰ আজি পৰা আমি সবে মানে কৰিব হিয়াতে হিকানে ক'লে কি হ'ব ছাৰ টিচাৰ গ্ৰেট নাও লেটস ষ্টাৰ্ট আৱাৰ লেসন তে টিচাৰে কয় কি ঠিক আছে ভাল কথা তেতিয়া আমি আমাৰ আজি পঢ়াখিনি আৰম্ভ কৰো আশা কৰো মোৰ এই ভিডিওটো তোমালোকক মই ভালদৰে বুজাব পাৰিছো যদি মোৰ ভিডিওটো ভাল লাগে তেতিয়াহলে লাইক কৰিবা আজিৰ বাবে ইমানে থ্যাংক ইউ